হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। আজি মই এটা ক্ৰীমৰ ওপৰত ভিডিঅ'টো বনাইছোঁ। এয়া আপোনালোকে ভাবিছে চাগে এইটো নেভিয়া ক্ৰীম হয়। এইটো নেভিয়া ক্ৰীম নহয়, এইটোৰ ভিতৰত যি ক্ৰীম আছে এইটো মই ঘৰতে বনাইছোঁ আৰু 21 দিন বন্ধ দিছে আৰু মোৰ ক্ৰীম শেষ হৈছে। এইটো মই মাজে মাজে বনাই ইউজ কৰি থাকোঁ আৰু মই আজি কেনেকৈ বনাইছোঁ ক্ৰীমটো আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিব ওলাইছোঁ। প্ৰথমতে অলপমান চাউল ল'ব, লৈ পেলাই ভালকৈ ধুই পেলাই ৰাতি ফিটাই থৈ দিব। এয়া মই ৰাতি ফিটাই থৈ দিছিলোঁ চাউলখিনি, আছে আপোনালোকে দেখিব পাইছে। এয়া মোৰ অলপ বেছিয়ে হৈ গ'ল, অলপ ইয়াতকৈ অলপ দিলে হৈ যাব। তাৰপিছত এনেকৈ এটা চচত বা যিকোনো বাচনত চাউলখিনি এনেকৈ উতলাই ল'ব। পানী সেইখিনি পানীও দি দিব যিখিনি আপুনি ফিটাই থৈ দিছিলে, আৰু যদি পানী কম হৈ যায় আৰু পানীতে দিব। এই চাউলখিনি নিসিজালৈকে উতলাই থাকি দেখিব পাইছে। এয়া হৈ গ'ল, মই এতিয়া গেছটো অফ কৰি ল'ম। তাৰপিছত আপুনি এইখিনি ধুনীয়াকৈ চেকি ল'ব চেকনিৰে, চামুচেৰে এনেকৈ হেঁচি দিব। এয়া চাওক, তলত ক্ৰিমি টাইপ অলপ অলপ ওলাইছে। এয়া তাৰপিছত মই ইয়াতে এড কৰিম এল'ভেৰা জেল। মই ৱাও কোম্পানীৰ এল'ভেৰা জেল লগাই ভাল পাওঁ, চ' মই তাৰে এল'ভেৰা জেল লৈছোঁ এচামুচ আৰু গাখীৰ এচামুচ ল'ম। আৰু ইয়াতে মই নাৰিকল তেল, গোলাপ জল এচামুচ এচামুচ দি দিছোঁ। বাট মই দেখুওৱা নহ'ল, মই আগতে দি দিলোঁ, ভিডিঅ'টো কৰা নহ'ল। চ' এয়া আপুনি দি দিব এনেকৈ, যেতিয়ালৈকে আপোনাৰ বস্তুখিনি মিক্স হৈ নাযায় তেতিয়ালৈকে এনেকৈ মিক্স কৰিয়ে থাকিব, মিক্স কৰিয়ে থাকিব এনেকৈ। আপুনি ইচ্ছা কৰিলে যিকোনো তেল দিব পাৰিব। এয়া চাওক, মই বনাব বিচৰা ক্ৰীমটো ৰেডি হৈ গ'ল। এয়া ৱাও, ছিৰিয়াছলি মই শেষ হোৱা নেভিয়া ক্ৰীমৰ এনেকুৱা খালী এটা হেৰি আছিলে, তাত মই ক্ৰীমখিনি সোমাই থৈ দিম। এয়া চাওক, আপোনালোকৰো যদি এনেকুৱা খালী এনেকুৱা বচন আছে আপুনি সোমাই থ'ব পাৰিব। সঁচাকৈ বহুত ধুনীয়া লাগিছে দেই ক্ৰীমটো, মোৰ লগাও ভাল লাগে। এই ক্ৰীমটো আপুনি 6 বা 7 দিনৰ বেছি ইউজ কৰিব নোৱাৰিব আৰু আপুনি এই ক্ৰীমটো ফ্ৰিজৰ ভিতৰত থৈ দিব। যদি বাহিৰত থৈ দিয়ে বেয়া হৈ যাব, কাৰণ কিয় যিখিনি ইয়াতে বস্তুখিনি আছে আপোনাৰ চব নেচাৰেল হয়, চব ফ্ৰিজৰ ভিতৰতে থৈ দিব। এই ক্ৰীমটো আপুনি ডে ক্ৰীম হিচাপেও ইউজ কৰিব পাৰিব, নাইট ক্ৰীম হিচাপেও ইউজ কৰিব পাৰিব। চব বহুতে ভাল হয়, আপুনি যেতিয়াই মন যায় তেতিয়াই ইউজ কৰিব পাৰিব, যোনটো টাইমত ইউজ কৰিবলৈ মন যায় আৰু। কিন্তু ইউজ কৰাৰ আগত আপুনি মুখখন ভালকৈ ফেচ ৱাছ কৰি ল'ব, এনেদৰে এপ্লাই কৰি ল'ব। ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব।